আজিৰে পৰা তিনিখন জিলাৰ এটা মহকুমাত লকডাউন ঘোষণা মৰিগাঁও গোৱালপাৰা বিশ্বনাথ জিলাত লকডাউন বোকাখাট মহকুমাকো লকডাউন ঘোষণা আজিৰে পৰা কাৰ্যকৰী নতুন কোভিড নিৰ্দেশনা 247টা হটস্পটক এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা লকডাউনৰ সময়ত খোলা থাকিব গেলামালৰ দোকান সন্ধিয়া 5 বজালৈ গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কণ্টেইনমেণ্ট জ'নত অত্যাৱশ্যকীয় সেৱাক ৰেহাই প্ৰদান কামৰূপ মহানগৰ জিলাত কিছু শিথিল কৰা হৈছে সান্ধ্য আইন কামৰূপ মহানগৰত বিয়লি 4 বজালৈ খোলা থাকিব সকলো বিয়লি 5 বজাৰ পৰা হ'ব সান্ধ্য আইন ইফালে হাইলাকান্দিতো বিয়লি 4 বজালৈ খোলা থাকিব সকলো আৰু সন্ধিয়া 5 বজাত কাৰ্ফিউ হ'ব হাইলাকান্দি জিলাত আন আন জিলাসমূহত বাহাল থাকিব পূৰ্বৰ নিৰ্দেশনা আৰু অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব আন্তঃ জিলা যাতায়াত আৰু তিনিখন জিলাৰ লগতে বোকাখাট মহকুমাটো লকডাউন ঘোষণা কৰা হৈছে 27 জুনত বোকাখাট মহকুমাত কোভিড পজিটিভিটিৰ সংখ্যা সৰ্বাধিক 23% মহকুমাটোৰ খিলজুৰি কাকজুৰি ৰাজহগাঁও বিহৰা চাহবাগিচা ৰাধাবাৰী চাহবাগিচাকে ধৰি কেইবাটাও অঞ্চলত কোভিড পজিটিভিটিৰ হাৰ সৰ্বাধিক আৰু বোকাখাটৰ খেহুটীয়া পৰিস্থিতি সন্দৰ্ভত আমি আগবঢ়াইছোঁ আমাৰ সাংবাদিক প্ৰদ্যুৎ মহন্তৰ ৰিপৰ্ট উপস্থিত আছোঁ বোকাখাট নগৰৰ মাজমজিয়াৰ বোকাখাট চাৰিআলি অসমৰ অন্য তিনিখন জিলাৰ লগতে অসমৰ একমাত্ৰ বোকাখাট মহকুমাতেই আজিৰ পৰা এসপ্তাহৰ বাবে ৰাজ্য চৰকাৰে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে যিহেতু দেখা যায় যে বিগত যদি আমি 10টা দিনৰ পৰিসংখ্যা চাওঁ তেতিয়াহ'লে বোকাখাট মহকুমাত প্ৰতিদিনেই প্ৰায় 9% লোক কোভিড পজিটিভত আক্ৰান্ত হৈছে অৰ্থাৎ 100ৰ ভিতৰত 9জন লোকেই কোভিডত আক্ৰান্ত হৈছে একেদৰেই যদি চোৱা যায় যোৱাকালি বোকাখাট মহকুমাটোত সৰ্বাধিক 23% লোক কোভিড 19ত আক্ৰান্ত হৈছে ৰাজ্য চৰকাৰে কণ্টেইনমেণ্ট জ'নৰ যিসমূহ নিয়ম নীতি ইতিমধ্যে নিৰ্ধাৰণ কৰি দিছে সেই নিয়ম নীতিসমূহ পালনৰ ক্ষেত্ৰত জনসাধাৰণ এই মুহূৰ্তটো যেন সম্পূৰ্ণ সজাগ আৰু সচেতন হোৱা নাই ৰাজ্যখনৰ লগতে পুনৰ উল্লেখ কৰিছোঁ যে বোকাখাট মহকুমাটো ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু কণ্টেইনমেণ্ট জ'ন ঘোষণাৰ জৰিয়তে বোকাখাটত কোভিড 19ৰ যি গণসংক্ৰমণ সেই গণসংক্ৰমণ প্ৰতিৰোধৰ বাবে চৰকাৰখনে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে আনহাতে বোকাখাটৰ মহকুমা প্ৰশাসনে মহকুমাটোৰ 15টা স্থানক ইতিমধ্যে ৰেড জ'ন হিচাপে চিহ্নিত কৰিছে আৰু এই স্থানকেইটা হৈছে শিলজুৰি কাকজুৰি ৰাজহগাঁৱৰ নিকৰি অঞ্চল বিহৰা চাহলি পানবাৰী নিগম চিনাকান দিৰিং হালধিবাৰী ভৰলীপাৰ বৰচাপৰি চাহবাগিচা আৰু হাতীখুলি চাহবাগিচাত কোভিড 19ৰ গণসংক্ৰমণ সৰ্বাধিক হোৱাৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰৰ লগতে বোকাখাটৰ যি মহকুমা প্ৰশাসন আছে সেই মহকুমা প্ৰশাসনে এই স্থানকেইটা ৰেড জ'ন হিচাপে চিহ্নিত কৰিছে আৰু এই স্থানকেইটাত আচলতে স্বাস্থ্য বিভাগে অধিকভাৱে নজৰত ৰাখিছে বোকাখাটবাসী ৰাইজক পুনৰবাৰ অনুৰোধ জনাইছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ যে কণ্টেইনমেণ্ট জ'নৰ যিসমূহ নীতি নিয়ম সেই নীতি নিয়মসমূহ আখৰে আখৰে পালন কৰি আপোনালোকে নিজৰ লগতে নিজৰ পৰিয়ালটো ৰক্ষা কৰাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰক